आज बनाए लोकल मुर्गी सानुक्य अभी आप लोगों नतुन डाभ सकुक स्वागत जानसो आशा करूँ आप लोग सको भले आए और आप लोगों जी खबर आए कमेन्ट जाना आशा करूँ आज आप लोगों का धुनिया लोकल चिकेन रेसिपी लाइस बहुत दिन लोकल चिकेन रेसिपी दिया ना आप लोगों जी बहुत कमेन्ट करते हैं लोकल चिकेन रेसिपी दिबा और हेकारे आज आप लोगों आम घर जैसे लोकल चिकेन बनाए तेने रेसिपी लाइसो ये रेसिपी खाने खूब टेस्टी है आम घर जो लोकल चिकेन आने एनेक बना खाओ और आप लोगों जो रेसिपी आए ट्राई करूँ आशा करूँ और भिडियो आरम्भ कर आगे अपना एन भाई इंडस्ट्री विषय लाइसो तार बीस सेकेंडर क्लिप चाह लाख दि आसाम रॉयल ग्लोबल यूनिवर्स City aims to achieve academic excellence through state-of-the-art infrastructure, skilled and innovative teaching-learning approach, and intensive research with its focus on community service for local upliftment. Affordable, quality education at its best. Yeah, I see. Murgi mangko kini. Yeah, today aadha kilo ke besi asa soko kaman se mana jere ghor kotha hoy mama ghor kati sile. Ekane zukhana hai dughor mazat mana humane bhag koi se. और कूकुराजी मैंने बहुत तेल हो रही है हालधिया हालधिया जो ये देखिए ये तल बेसि हो गल मैं तल फटा भी कहो तो तल बेसि हो गल और कूकुराजी अकड़ी ला पुरी बेस भल लगे तफे पिंज़ पिंज़ बेसिके लगभग लगे पाँचफोरण आदा नहर आलू पा निम और जो पिंज़ है पिंज़ खुद हाथ इनके क्राश कर लगभग बेस भल है और ये एक कह पाई इतने दीम इतना मिठा तल तल और तल बेसिके दी नागे ये क्यों कूकुराटे कथा आम कूकुरा आज बहुत मैं तल आस चर्बी थका कूकुरा है हालधिया देखिए ये चर्बी है गोटेखी तो सीखने तल तो कम के लिए हम और इतना तलखि गरम हम इतना दीम पाँचफोरण और लगते दीम एक तेजपात तो ये भाज खाले इतना दीम इतने पिंज पिंज बेसिके दी लगे पिंजों स्वाद तो ना बेसिके तो लोकल चिकेन बनाने पिंज़ तो कमाय दी लगे जैसे पिंज़ों स्वाद तो बेसिके नागे मांग स्वाद तो जो भल्क बेस भल लगे खाए तो पिंज़ भाज खा और ये माँख मैं हालधि और निमख इनक मेरीनेट कर ललो बेसि देर रखे लगे निम हाली निमख आपन जो इच्छा करें पाँच मिनट समय रख पाँच दस मिनट मैं लगे दीम भाज खाले इतना दी लगे মাংসখিনি মাংসখিনি দিয়া পিছত পাঁচ মিনিট সময় হৈ গ'ল আৰু এতিয়া ইয়াত দিব লাগিব আদা নহৰু খুন্দি থোৱা ইয়া एक बार पिसी पे पेस्ट बना ला इनके खुंदी लैस खुंदी ला बेस भल लगे लोकल चिकेन हाँ माँसर दर लोकल चिकेन तो भजार ऊपर कथा जिमाने भल्के भाजे सीमान खाने टेस्टी है ये आम माँस सीजी आसे और माँखि देखी ने किमानखिनि गलि गल मैं तेल जीत अको कि माँस कूकुराजी तल तो बेसि कारण सब किमानखिनि तेल लाले दस मिनट समय हो गल भजा इतना इते दुटा बस्तु दी लगे प्रथम दीम जालुक एक चामच समान जालुक दी तरह दीम अक धनिया एकदम आधा चामचतको कमक अक मसला दीम बेसिके मसला दिल लोकल चिकेन तो खा भल नागे जीरा जीरा तो अकिके दूँ तो आधा चामच दी और अक मीट मसला एकदम अक आधा चामचतको कमक कारण बेसिके मसला दिले खा भल नागे और लगते दीम इतना आलूखिनि इतना भाजीम अलग समय माँखि सिजाले आलूखि सिजक माँस तो फुट आरम्भ कर पानी दी लगे माँखि फुटा आरम्भ हल सिजिले इतना दी लगे पानी
আপোনাৰ গম পাই লব আৰু কাৰেণ্টো গুচি গ'লে কাৰণে ফ্লাছ জ্বলাই পেলাই ভিডিঅ' কৰিবলগা হৈছে বেছিকৈ পানী দিব লাগে অলপ দুভাগে হ'ল আৰু কিমানখিনি তেল লাগিছে দেখিছে নহয় বহুতখিনি তেল লালে কাৰণ কুকাৰখিনি তেলটো বেছি আৰু অকণমান লাগিব আৰু ইয়াত পানী দি দিলোঁ বেছিকৈ পানী দিব লাগে অলপ ডুবজোৱাকৈ পানীখিনি দিলে হ'ল এতিয়া সিজিব দিম আৰু নিমখটো হৈছে নাই চাওঁ আৰু শেষত এটা বস্তু দিব লাগিব চিক্ৰেট বস্তু এটা সেইটো পিছত দেখাই আছোঁ বাৰু প্ৰথমতে এতিয়া উতলিব দিওঁ সিজালৈকে এয়া আমাৰ গৰম গৰম লোকেল মুৰ্গী মাংস সিজি আছে আৰু মাজতে মই এবাৰ চালোঁ বাৰু মাজে মাজে লৰাই থাকিব আলুটো ধুনীয়াকৈ সিজিছে চুই দিওঁতক তো ইয়াৰে দুপিচমান আলু এতিয়া ভাঙি দিম আৰু এটা যিহেতু চিক্ৰেট বস্তু যে কৈছিলোঁ হৈছে ইলাচি আৰু ডালচেনি এনেকৈ পিচি লৈছোঁ ইয়াৰ যোনটো সিতাখিনি যে আছে সেই সিতাখিনি নিদিওঁ ইয়াৰ যোনটো পানীত মানে অলপ সময় তিয়াই থৈছিলোঁ এই যোনখন ৰস যে আছে ৰসখন এনেকৈ দি দিম এয়া আৰু এতিয়া জোলখন মানে খায়ে ভাল লাগিব হৈ গ'ল আৰু ইয়াৰ দুপিচমান আলু ভাঙি দিম তাৰপিছত নমাই টেষ্ট কৰিলে হৈ গ'ল কিমান ধুনীয়া এটা কালাৰ আহিছে দেখিছেনে এইটো অন্য একো দিয়া নাই কেৱল মাত্ৰ হালধি আৰু তেলৰ এয়া আমাৰ যি গৰম গৰম লোকেল মুৰ্গী মাংস জোল আছে সেয়া ৰেডি হৈ গ'ল এয়া চাওক অঁ ব্ৰাইটনেছটো এডজাষ্ট হ'লে ধৰিব পাৰিব এয়া দিছেনে ফাইনেলি আমাৰ গৰম গৰম লোকেল মুৰ্গী জোল ৰেডি হৈ গ'ল আৰু এতিয়া টেষ্ট কৰিব লাগে এবাৰ আপোনালোকক দেখাই দিছোঁ একদম ঘৰত যেনেকৈ বনায় তেনেকৈ বনাইছোঁ এইবাৰ চাওক সেয়া মুৰ্গী যোনখন ঠেঙৰ ছাল আছে সেইখন ওপৰলৈ উঠি গৈছে আৰু কিমান ধুনীয়া এটা কালাৰ আহিছে দিছেনে আৰু এতিয়া দেৰি নকৰি পেলাই খোৱা আৰম্ভ কৰোঁ আৰু মোক বহুতে কমেণ্ট কৰে যে তুমি বনালে ভালেই হয় নেকি আচলতে তেনেকুৱা কথা নহয় যোনবিলাক বস্তু চলি আহিছে সেইবিলাক বস্তুকে আপোনালোকক মই বনাই দেখাইছোঁ আৰু এটা কথা কি কিবা এটা বস্তু বনালে সদায় বস্তু বনোৱাৰ ক্ষেত্ৰত বুলি নহয় কিবা এটা যদি কাম কৰে তেতিয়াহ'লে আপোনালোকে সেই কামটো সদায় হেঁপাহেৰে আৰু খুব আগ্ৰহেৰে কৰিব লাগে ত' এতিয়া বেছিকৈ কথা নকওঁ খোৱা আৰম্ভ কৰিলোঁ নহ'লে মাংসৰ জোল ঠাণ্ডা হৈ যাব আলু পিচ লৈ লওঁ আৰু অলপ জোল জোলৰ ক্ষেত্ৰত গোটেই বেছিকৈ তেলে হৈ গ'ল মাংসটো তেলটো বেছি কাৰণে এয়া মাংস এপিচ লৈ লওঁ বাৰু বাহ আৰু মেঘে বাহিৰত গুজৰি গুমৰি আছে বৰষুণ আহিব নেকি ঠিক নাই আজি দিনটো মানে বহুত ৰ'দ দিলে এতিয়া বৰষুণ আহিব নেকি ঠিক নাই এয়া চাওক ধুনীয়াকৈ ভাতকেইটা সানি লওঁ গোন্ধটো কিন্তু ইমানেই ধুনীয়া আহিছে নহয় আপোনালোকে যদি মাংস চাংস বনাই তেতিয়া লাষ্টত ইলাচি ডালচেনি অলপ দি চাব বহুত ধুনীয়া লাগে এয়া দেৰি নকৰি পেলাই অকণমান সানি লওঁ প্ৰথমতে জোল খাই লওঁ অ'কে এয়া লোকেল মুৰ্গী প্ৰথম গুড়া চিৰিয়াছলি ৱাও চিৰিয়াছলি একদমেই লাগিছে লোকেল মুৰ্গী সোৱাদেই বেলেগ সঁচাকৈ দেই আলু অলপ ভাঙি লওঁ আৰু অলপ জোল লৈ লওঁ অকণমান গ্ৰেভি এইবিলাক জালুক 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 যে দিছিলোঁ যে লোকেল মুৰ্গী সঁচাকৈ সোৱাদটো মানে ব্ৰইলাৰ টক্কৰ দিব নোৱাৰে এয়া আৰু পিঁয়াজ মাংস জোলৰে অন্য ভাজি চাজি একো দৰকাৰ নাই অকণমান পাপৰ বা পিঁয়াজ হ'ব লাগে তেনেকৈ হৈ যায় আৰু এতিয়া মাংসটো মাংসটো বৰ বেছি ডাঙৰ কাৰণে সৰুকৈ লৈছে চিৰিয়াছলি কৈছোঁ আল্টিমেট লাগিছে একদম তাতে ঘৰৰ মুৰ্গী আৰু অলপ ল'লোঁ বাহ খেলোৱে না লোকখন ভাঙি লওঁ
হাঁহ মাংসৰে মুৰ্গী মাংসটো যিমানে ভাজে সিমানে ভাল। আৰু আপোনালোকে লোকেল চিকেনটো বনালে আদা নহৰু তেলত দিয়াতকৈ আপোনালোকে পিছত দি চাব, তেতিয়া বেছি ভাল লাগে। সবৰে অৱশ্যে বেলেগ বেলেগ, কিন্তু আমাৰ ঘৰত মানে যেনেকৈ বনায় মই তেনেকৈ ভাল পাওঁ। আপোনালোকে এবাৰ এনেকৈ বনাই চাব। এয়া লোকেল মুৰ্গীৰ ঠেং সৰু। টুপটুপিকৈ ভালকৈ সানি লওঁ। এয়া অকণমান মাংস লৈ লওঁ গেছ। গৈদামত খাইছোঁ, মজা লাগি গৈছে। আৰু এতিয়া লেগ পিচটো টেষ্ট কৰোঁ। লেগ পিচটো অকণমান ব্ৰইলাৰতকৈ সৰু হয়, ঠিকে আছে আৰু জোখত। টান খালি অকণ। ব্ৰইলাৰকে খালে অকণমান টান হয় আৰু, কিন্তু ধুনীয়া হৈছে। লেগ পিচৰ মজাটো বেলেগ হৈ থাকে, এতিয়া বেছি মজা লাগিব। এয়া কে গুচি গ'ল যে ডিঙিলে, নাই মজাৰে গুচি গ'ল। এতিয়া আকৌ অলপ লগাই লওঁ, এতিয়া ভাল লাগিব। মই মানে একেলগতে কে কৰিলোঁ মই। যাই মজা হৈছে। এই যোনটো ছাল আছে না, ছালটো বহুত ভাল লাগে, লিকুইডাল ভাল লাগে, মজা লাগে খাই। এনেকুৱা মাংস আছে, অকণমান ল'লোঁ ছালৰ মাংসটো। আৰু আজি ভিডিওটো ইমানেছিলে। যদি আপুনি সেইটো চাই ভাল পায় লাইক আৰু শ্বেয়াৰ কৰিবলৈ আশা কৰিলোঁ। এনেকৈ আপোনালোকে লোকেল কুকুৰাতে এবাৰ বনাই খাব, বহুত টেষ্টিলে খাই পেলাই। আৰু যদি আপোনালোকে চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। সদায় কৰোঁতে নিজৰ ওপৰত বিশ্বাস ৰাখিব, ভগৱান নামলৈ কাম কৰি যাব, দিনে দিনে সফল হ'ব আৰু সদায় হাঁহি দিবলৈ চেষ্টা কৰিব। আৰু লাষ্টত